What's up guys, welcome back to my YouTube channel. My name is Yuvraj and you are watching Yuvraj vlogs. So friends, YouTube video nda bahut din hoy gol, bahut din mane bahut mahe hoy gol. Kintu aji pura regular vlogs ahibo karon amar dream ride eta koribo goi asu. So cycle yate ase. Eta cycle khon ase. Eta luggage bur ase. So ami goisu Tawang ride amar logot aru 3 jon goi ase ami total 4 jon goisu amar lot goise first Komol uncle jabo Omrit jabo mu logor apnalok dekhise last vlog hilgar ride jen goisilu hi jabo aru Jorhator dada eজন jabo তেওঁৰ নাম কৰিছমান da jabo so ahok video ta arambo koru friends এতিয়া ঘৰৰ পৰা ওলাই দিলো আৰু আহি আহিছে মোক আগবঢ়াবৰ কাৰণে বেষ্ট উইচেছ টু ইয়োৰ জাৰ্নি থ্যাংক ইউ ব্ৰো থ্যাংক ইউ সো এতিয়া কমল আংকলৰ ঘৰতে গৈ আছো ঘৰতে নহয় মানে টিমৰ গুৰিতে গোটেইকেইজন লগ হ'ম আৰু তাৰ পৰা আমাৰ ৰাইডটো ষ্টাৰ্ট কৰিম সো চাই থাকক ভিডিঅ'টো ভাল লাগিলে ব্ৰো আগবঢ়াবৰ কাৰণে হয়নে একো নাই দে একদম থ্যাংক ইউ যাবা আৰু একদম ঠিক আছে ৰাতিপুৱা নমস্কাৰ জনাইছোঁ আমি নগাঁৱৰ প্ৰায় 3 জন ল'ৰা আৰু যোৰহাটৰ এজন ল'ৰা মিলি আমি টাৱাঙলৈ যাত্ৰা কৰিছোঁ আমাৰ 6 দিন লাগিব আহোঁতে 3 দিন লাগিব আমি সেইকাৰণে আপোনালোকৰ আমাৰ ৰাইজৰ এটা আমি যাব ওলাইছোঁ সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব আমাৰ সকলোকেইজনে ভালদৰে গৈ আকৌ ঘূৰি আহিব পাৰে একে লৈ আপোনালোকৰ নমস্কাৰ কৰি মোৰ বক্তব্য সামৰিছোঁ টিটু আমাৰ ৱাৰ্ড কমিশ্যনাৰ ৱাৰ্ডৰ চবেই চিনি পায় তেওঁ তেখেতে আমাৰ সমাজৰ ফালৰ পৰা 2 এষাৰ আমাক মানে কিবা এটা যদি কয় কওক তুমি আহা আঙ্কল কচোন ফোন কৰি আছো অকমান কোটা দি দিব বিভিন্ন সংখ্যা আছে আঙ্কল বনে যাত্ৰা শুভ হোক আৰু এই আচল লগম দেৰি হৈ যাব মানে সেইবোৰ আকৌ আজি আমাৰ পানীগাঁও নগৰৰ পৰা টাৱাঙলৈ চাইকেলেৰে যাত্ৰা কৰিছে আমি গৌৰৱ অনুভৱ কৰিছোঁ যে আমাৰ অঞ্চলৰ পৰা নগাঁৱৰ পৰা ইমান দূৰলৈ যাত্ৰা বিশেষ কৰি আমাৰ অঞ্চল আৰু আমাৰ নগাঁও আমাৰ গলিৰ পৰা নগাঁৱৰ পৰা যাত্ৰা কৰা টাৱাঙলৈ এইটো সহজ কথাও নহয় আৰু তেওঁলোকে যাত্ৰাৰে ঘূৰি আহক সুস্বাস্থ্যৰে এইটো আমি কামনা কৰিছোঁ আশা ৰাখিছোঁ তেওঁলোকৰ যাত্ৰা সফল হ'ল এইকৈ মোৰ বক্তব্য সামৰিছোঁ সো ফ্ৰেণ্ডছ আমি ওলাই দিলোঁ টাৱাঙলৈ এয়া অমৃত কমল আংকল আহি আছে ফাইনেলি ডিম ৰাইড অঁ মাৰিছোঁ
আমাক আগবঢ়াব আহিছে আংকলে আৰু আগতো আছে হয় চ' ফ্ৰেণ্ডছ ভিডিঅ'টো চাই থাকিব বহুত ভাল লাগিব এটা নতুন জাৰ্ণি চ' ভিডিঅ'টো চাই থাকক চ' ফ্ৰেণ্ডছ এতিয়া আমি মিঠাত ৰখিছোঁ পৰঠা এখনমান খাই লওঁ এই অমৃত আংকল তাত বহিছে আংকলৰ চিনাকি দোকান হোটেল আৰু ইয়াত আহিলোঁ চ' এটা ভিডিঅ'টো কিবা ক'বা নেকি কেনেকুৱা লাগিছে ভাল লাগে ঠিক আছে দাদা উঠিব বোলে আহক আৰু নামটো এই লাঞ্চ কৰিছে চ' ফ্ৰেণ্ডছ এতিয়া আমি কলিয়াবৰ পাইছোঁহি আগত আংকল গৈ আছে কেমেৰাটো ঘূৰাব নোৱাৰোঁ সেইকাৰণে অমৃত অকণ আগলৈ গুচি যোৱা কেমেৰাটো মানে চাইকেলৰ হেণ্ডেলত লগোৱা হৈ আছে এই অমৃত হাই কৰি দিয়া বঢ়িয়া বঢ়িয়া চ' ভিডিঅ'টো চাই থাকক কমল আংকল কেনেকুৱা লাগিছে সুন্দৰ মন বিৰাট ভাল লাগিছে এটা বিৰাট উৎসাহ এটা আহিছে এতিয়া এসপ্তাহটো আমাৰ এনেকেই যাওঁতেই যাব আৰু বৰ্তমানলৈকে এনাৰ্জিটো সম্পূৰ্ণ আছে আঙুলিটো এতিয়া পিছলৈ লাষ্টৰ 6 নম্বৰ দিনাখন কমি আহিব ঈশ্বৰে জানে আৰু তাকে চব ঈশ্বৰৰ ওপৰতে এৰিছোঁ আৰু আমি যত্ন কৰি আছোঁ হয় বাজিছে এতিয়া আমি কলিয়ামূৰত আছোঁ এতিয়া কলিয়ামূৰত চাইকেল চলাই আছোঁ আগত অমৃত গৈ আছে এতিয়া মাইটি ব্ৰহ্মপুত্ৰ ফ্ৰেণ্ডছ এতিয়া কলিয়ামূৰা সমাপ্ত হৈছে তেজপুৰৰ দেখি গৈ আছোঁ এতিয়া বহুত ভাল লাগিল কলিয়ামূৰত চলাই পূৰা ধুনীয়া বতাহ দি আছে ধুনীয়া আৰু চ' ফ্ৰেণ্ডছ এতিয়া আমি তেজপুৰত এণ্টাৰ কৰি দিলোঁ এতিয়া আমি গৈ আছোঁ মিছন চাৰিআলিত কৰিশ্মান দা ৰখি আছে তেওঁক লগ কৰি পেলাই লাঞ্চটো চাগে আমি মিছন চাৰিআলিতে কৰিম তাৰ পৰা ওলাই দিম ভালুকপুঙৰ পিনে চ' ফ্ৰেণ্ডছ এতিয়া তেজপুৰ পালোহি ইয়াৰ কৰিশ্মান দা হাই এইপিনে আহিছ তাত আন্ধাৰ হৈ কৰিশ্মান দা চিনি পাইছে চাগে উত্তৰাখণ্ড গৈছিল কি খবৰ একদম বঢ়িয়া মই আছোঁ আৰু আজি লগ পাইছোঁ ভাইটিক বহুত দিনৰ পিছত ত' মইতো ৰেডিয়ে নাছিলোঁ যাবলৈ কাৰণে টাৱাং প্লেনিংটো লাষ্ট ইয়েৰে কৰা হৈছিলে বাট এই দুদিনৰ আগত মানি নেই মানা ইছলিয়ে চালা আয়া মে আভি একদম এয়া কৰিশ্মান দাৰ লাগে কৰিশ্মান চাইকেলৰ মানে অলপ প্ৰব্লেম দি আছে ন ছাৰ্ভিচিং নাই কৰা তাকে ছাৰ্ভিচিং দি আছে তোমাৰ মই ইয়াতে আহিছিলোঁ চাইকেল চিটিত ইয়াতে মই চিট কভাৰটো লৈ দিলোঁ কাৰণ মোৰ চিট কভাৰ নাছিলে তাকে চ' ইয়াতে এতিয়া লাঞ্চটো কৰিম ইয়াতে ফ্ৰণ্টৰ হোটেল এখন আছে তাতে লাঞ্চটো কৰি ওলাই দিম আৰু লাঞ্চ কৰি আছোঁ এতিয়া মিছন চাৰিআলিত এয়া কমল আংকল ৰুটি লৈ লৈছোঁ খাই বৈ পেলাই লগ পাইছোঁ একদম ফ্ৰেণ্ডছ লাঞ্চ কৰা হৈ গ'ল এতিয়া ভালুকপুঙলৈকে ওলাই আছোঁ এয়া গৈছে আগত কমল আংকল এয়া কৰিশ্মান দাই জইন কৰিছে আমাৰ লগত কৰিশ্মান দা ফুল জোছ हर हर महादेव
এতিয়া আহি বালিৰ পৰা পাইছোঁ লেমন টি খাই আছোঁ এতিয়া বালিৰ পৰা ওলাই দিম খাই পেলাই চ' ফ্ৰেণ্ডছ আপোনাৰ এতিয়া বালিপাৰা পালোঁ বালিপাৰাত চাহ খাইছিলোঁ তাতে ডি ৰেষ্টুৰেণ্টত খাইছিলোঁ ৰেষ্টুৰেণ্টৰ অ'নাৰজন বহুত ভাল আছিলে আমাক আপোনাৰ পইচা নল'লে তেওঁ তাকে এতিয়া কৰিশ্মান দা নহয় কি হয় চিনি পাইছে জানো তাকে এতিয়া আৰু ইয়াৰ পৰা 36 কিলোমিটাৰ আছে ভালুকপুং 1.5 ঘণ্টা লাগিব অঁ ইয়াতে আংকল গৈ আছে আগত চবত থাকে ফাষ্ট টাৱাং 318 দিৰাং 179 বোমডিলা 137 ভালুকপুং 36 নগাঁও ৰিয়েকশ্যনবিলাক পাই থাকোঁ মাজে মাজে খুব সুন্দৰ অনুভৱ ইয়াতে অমিতা চুচু কৰি আছে অমিতাৰ চাইকেল এয়া কমল আংকল ফুল জোচ ন আংকল একদম বিন্দাছ বঢ়িয়া হৈছে কৰিশ্মান বেয়া ব্লগিং কৰি আছে ন ইয়াতে অলপমান ব্ৰেক লৈছোঁ 3-4 মিনিট আৰু ভালুকপুং কিমান আছে আংকল এবাৰ 29 কিলোমিটাৰ এতিয়া ভালুকপুং আৰু 8 কিলোমিটাৰ আছে এতিয়া 5:17 হৈছে আৰু আধা ঘণ্টাৰ ভিতৰত আমি ভালুকপুং পাই যাম আজি তাতে ষ্টে কৰিম চ' চাই থাকক ভিডিঅ'টো চ' ফ্ৰেণ্ড ফাইনেলি 6:10 আছে আমি ভালুকপুঙত এণ্টাৰ কৰিছোঁ আহি গ'ল চব কমলাংকল আহি আছে আজি ৰাতিটো ইয়াতে কটাম কেম্পিঙত চ' ভাল লাগিছে অলপ চলপ ভাগৰ লাগিছে আৰু যি কি নহওক চাই থাকক ভিডিঅ'টো